মৰমৰ ছাত্ৰ ছাত্ৰীহঁত মই আজি আকৌ তোমালোকৰ কাষলৈ আহিছোঁ আজি তোমালোক চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে ইংৰাজী বিষয়ৰ এখন ইভল পেপাৰ যুগুত কৰিছোঁ আৰু তোমালোকে ভালদৰে চাই যাবা আৰু পাছত বহিলৈ টুকি পেলাবা তেন্তে আৰম্ভ কৰোঁ এইয়া চোৱা প্ৰথম কুৱেশ্যনটো দিছোঁ ফিল্ড ইন দ্য ব্লেংকছ উইথ দ্য ৱৰ্ডছ খালী ঠাই পুল পূৰ কৰিব লাগে ফিল্ড ইন দ্য ব্লেংকছোৱাচোন প্ৰথমতে এই নাম্বাৰ দ্য অ'ল্ড লীভ এ থিক ফৰেষ্ট ইয়াত বেকেটৰ ভিতৰত ক্লুবিলাক দিয়া হৈছে তোমালোকে চোৱা ইন আৰু এট এই দুটাৰ ভিতৰত কোনটো হ'ব ইয়াত দ্য অ'ল্ড লীভ ইন এ থিক ফৰেষ্ট ইয়াত কি হ'ব ইন হ'ব তোমালোকে সেইটো লিখিবা ইন হ'ব নেক্সট বি নাম্বাৰ চোৱা মীনা ইজ এ ডেছ গাৰ্ল নাই নে তল তলাৰ তোমালোকক কেইদিনমানৰ আগতে মই এটা এনেকুৱা ধৰণৰ পাঠ দিছিলোঁ তোমালোকে মনত চা মনত পেলাই চাবাচোন মীনা ইজ এ তল গাৰ্ল হ'ব ইয়াত কাৰণ দুজনৰ মাজত তুলনা কৰিলেহে তলাৰ হয় গতিকে কোনটো হ'ব এইটো হ'ব তোমালোকে এইটো লিখিবা চি নাম্বাৰ চোৱা হু হেজ চীন ডেছ আছে উইণ্ড এট এ আকৌ অব্লিক ডে আছে দা ইয়াৰ ভিতৰত কোনটো হ'ব তোমালোকৰ পইমটো নিশ্চয় মনত আছে হু হেজ চীন দা উইণ্ড নহয়নে এইটো হ'ব কুৱেশ্যন নাম্বাৰ বি ৰাইট ইন ওৱান ৱৰ্ডছ এটা শব্দত আমি উত্তৰটো লিখিব লাগে প্ৰথমটো চোৱা দ্য এণ্ট ইজ এ কাইণ্ড অফ ইনচেক্ট হ'ব ইয়াত লিখিব লাগিব ইনচেক্ট আই এন এছ ই চি টি ইনচেক্ট লিখিবা এটা শব্দত তাৰপিছত চোৱা আই লিভ ইন দ্য স্কাই আই টিংকল এট নাইট আই এম নট এ মুন হু এম আই এই সাঁথৰটো তোমালোকে পাইছাই ৰিডেলটো তোমালোকে পাইছাই ইয়াৰ আনচাৰটো হ'ব ষ্টাৰ সেইটো তোমালোকে আঞ্চাৰ দেখিবা ষ্টাৰ তাৰপিছতে চোৱা এই পাৰ্চন হু ব্ৰিংছ আৱাৰ লেটাৰ লেটাৰছ এ পাৰ্চন হু ব্ৰিং আৱাৰ লেটাৰছ আমাৰ চিঠিবোৰ অনা নিয়া কৰা মানুহজনক কি বোলে প'ষ্টমেন গতিকে তোমালোকে সেইটো লিখিবা পি অ' এছ টি প'ষ্ট এম এ এন মেন পষ্টমেন লিখিবা কুৱেশ্যন নাম্বাৰ থ্ৰী চোৱা ৰাইট ফাইভ একশ্যন ৱৰ্ড তোমালোকক মই আগৰ এটা ভিডিঅ' দিছোঁৱেই একশ্যন ৱৰ্ড কোনবিলাক একশ্যন ৱৰ্ড যিবিলাকে কিবা এটা কাম কৰা বুজায় সেইবিলাক হ'ল একশ্যন ৱৰ্ড ডান্সিং ইটিং জাম্পিং ক্ৰাইং কেনেধৰণৰ ৱৰ্ডবিলাক তোমালোকে নিজেই লিখিবা আৰু ভিডিঅ'টো আকৌ এবাৰ চাবা কুৱেশ্যন নাম্বাৰ ফ'ৰ ৰাইট ৰাইমিং ৱৰ্ডছ ৰাইমিং ৱৰ্ডছ শেষৰ লেটাৰ মিল থকা ৱৰ্ড ইয়াত নাইট দিছোঁ মই নাইট দুটাকৈ লিখিবা তোমালোকে এটা দিয়া আছে তাৰ লগত দুডাল ড্ৰেছ আছে গতিকে দুটা লিখিব লাগিব নাইট নাইটৰ লগত কি কি মিলিব লাইট ছাইট এছ আই জি এছ টি ছাইট এন এল আই জি এছ টি লাইট সেই দুটা মিলিব নহয়নে লাইট ছাইট एल आई जि एस टी लाइट एस आई जि एस टी सीखि पेबा टि डबल ओ के टूक की कि मिली लुक एल डब्ल्यू के लुक डब्लो के बुक इस लिखा रम्प की कि मिली आर एम पी मिली ऐम्परल लैंप एल ए एम पी Lamp Lamp এল এ এম বি লেম্ব গতিকে তোমালোকে নিজে লিখিবা মই কৈয়ে দিছোঁ তোমালোকে উত্তৰবিলাক কৰি পেলাবা তাৰপিছত দিছোঁ এইটো ৰাইট অপজিট ৱৰ্ডছ অপজিট ৱৰ্ড লিখিব লাগে মানে বিপৰীত শব্দ নাইট হ'লে কি হ'ব নাইট মানে ৰাতি তাৰ অপজিট হ'ব ডে তোমালোকে এইখিনি লিখিবা ডে আপ ডাউন হট ক'ল্ড চিঅ' এল ডি ক'ল্ড ডি অ' ডাব্লিউ এন ডাউন আপৰ লগত কি হ'ব আপৰ অপজিট ডাউন হটৰ অপজিট ক'ল্ড তোমালোকে লিখি পেলাবা তাৰপিছত এয়া আছে নাম্বাৰ ফাইভ আণ্ডাৰলাইন দ্য চাইলেণ্ট ৱৰ্ডছ যিবিলাক চাইলেণ্ট লেটাৰ আণ্ডাৰলাইন দ্য চাইলেণ্ট লেটাৰ যিবিলাক লেটাৰ আমাৰ উচ্চাৰণলৈ নাহে তেনেকুৱা লেটাৰবিলাক চাইলেণ্ট লেটাৰ বুলি কোৱা হয় স্পেলিংবোৰ চোৱা মন কৰা মই এটা একজাম্পল দিছোঁ কে এন অ' ডব্লিউ এইটো কি বুলি আমি ক'ব লাগিব নৌ কেনেও নহয় কে এন অ' ডব্লিউ নৌ গতিকে কেটো তলত আণ্ডাৰলাইন কৰি দিছোঁ মন কৰিছানে এইটো হ'ল চাইলেণ্ট লেটাৰ ঠিক তেনেদৰে কি হ'ব এইচ অ' ইউ আৰ আৱাৰ এইটো হাৱাৰ নহয় এইচটো চাইলেণ্ট লেটাৰ এইচৰ এইচৰ তলত আণ্ডাৰলাইন কৰিবা এল এ এম বিম ইয়াৰ বিটো উচ্চাৰণ হয় কুড চি অ' ইউ এল ডি কোড এলটো উচ্চাৰণ হয় গতিকে আণ্ডাৰলাইন কৰিবা টি এইচ এল কে চক এল টু চাইলেণ্ট লেটাৰ এলটো আণ্ডাৰলাইন কৰিবা চক চক মানে চক পে চক পেঞ্চিল যে টক এলটো উচ্চাৰণ নহয় টি এ এল কে টক এল টো চাইলেণ্ট লেটাৰ গতিকে তোমালোকে এইকেইটা লিখিবা কুৱেশ্যন নাম্বাৰ ছিক্স মেথছ দা ফলয়িং এইকেইটা এইভাগৰ লগত এইভাগ মেটছ কৰিব লাগে প্ৰথমতে তোমালোকে এইখিনি চাই ল'বা প্ৰথমখিনি নাইডাৰ ইউ নৰ আই ইয়াত নাইডাৰ নাইডাৰ থাকিলে নৰ থাকিবই নোহোৱা বুজায় নিগেটিভ বুজায় নোহোৱা অৰ্থ বুজাবৰ কাৰণে নাইডাৰ নৰ লিখা হয় গতিকে নাইডাৰ নৰ আৰু এইপিনে আছে নাইডাৰ হপ নৰ এনি নাইডাৰ হি নৰ হিজ মাডাৰ এই খণ্ডৰ লগত এই খণ্ড মিলাব লাগিব ইয়াত চোৱা প্ৰথমটো হ'ব নাইডাৰ হপ নাইডাৰ ইউ নৰ আই হেভ চিন দ্য উইণ্ড তুমি বা মই কোনেও বতাহ দেখা নাই তাৰপিছত নাইডাৰ হক নৰ এনি প্লেড ইন উইণ্টাৰ এইটো মিলিব তাৰপিছত নাইডাৰ হি নৰ হিজ মাডাৰ নিউ হাউ টু ৰিড তেওঁ বা তেওঁৰ মাকে কোনেও পঢ়িব নাজানে নিউ হাউ টু ৰিড কেনেকৈ পঢ়িব লাগে নাজানে তোমালোক এইকেইটা মিলাই পেলাবা কুৱেশ্যন নাম্বাৰ চেভেন আনচাৰ দা কুৱেশ্যন উত্তৰ দিয়ে মই তোমালোকে শ্বৰ্ট শ্বৰ্টকৈ দিছোঁ আনচাৰ দ্য কুৱেশ্যন কুৱেশ্যনবিলাকৰ উত্তৰ দিয়া উত্তৰ লিখিবা ৰাইট দ্য আনচাৰ এ নাম্বাৰ হোৱাট লুকচ লাইক এ লেম্প ইন দ্য এয়াৰ লাইক এ লেম্প ইন দ্য এয়াৰ কি বস্তু দেখা গৈছিল তোমালোকে মই এইটো নোৱাৰিবা বুলি লিখি দিছোঁ দেই দ্য মোন লুক্স লাইক এ লেম্প ইন দ্য এয়াৰ বিনাম কৈচোন হুইচ এনিমেল ৱাজ কানিং কোনটো প্ৰাণী ধূৰ্ত দ্য অল্ড ৱাজ এ কানিং এনিমেল কুকুৰ নিচিনা বাঘ এটা ধ্ৰুত প্ৰাণী জন্তু এতিয়া কুৱেশ্যন নম্বৰ চিছ হোৱাচোন ইয়াৰ নেম দ্য ফেষ্টিভেল হুইজ উই চেলিব্ৰেট ডিউৰিং দ্য স্প্ৰিং ছিজন বসন্ত কালত পালন কৰা উৎসৱটোৰ নাম বসন্ত কালত আমি কি উৎসৱ পালন কৰোঁ তাৰ আঞ্চাৰ হ'ব ৰংগালী বিহু বা বহাগ বিহু লিখিবা ৰংগালী আৰু এন জি এল ৰংগালী বিহু সু ৱাজ মাধৱ মাধৱ কোন আছিলে মাধৱ ৱাজ এ ফাৰ্মাৰ গতিকে তোমালোকক আজি ইমানখিনি প্ৰশ্ন যুগুত কৰি দিছোঁ তোমালোকে ভালদৰে পঢ়িবা নিজে নিজে আনচাৰবিলাক কৰিবলৈ যত্ন কৰিবা চাফ চিকুণকৈ লিখিবা আখৰ সুন্দৰকৈ লিখিবা পৰিপাটিকৈ লিখিবা আৰু তোমালোকে এইখিনি পাৰিলে বহুতখিনি পাৰিবা গতিকে আজিলৈ আহোঁ তোমালোকে ভালদৰে পঢ়া শুনা কৰি থাকিবা বাই